মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু তোমালোকৰ যি দৈনন্দিন অধ্যয়ন কাৰ্য সেয়া তোমালোকে খুব সুন্দৰকৈ নিয়াৰিকৈ চলাই আছা। আজি পুনৰ এটা নতুন বিষয় লৈ তোমালোকৰ সন্মুখত আলোচনা কৰোঁ বুলি আগবাঢ়িছোঁ। আশা কৰোঁ তোমালোকে সহযোগিতা কৰিবা। গতিকে তোমালোকৰ সহযোগিতা কামনা কৰি আৰু তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মই মোৰ আজিৰ পাঠদান কাৰ্য আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। এই পাঠদান কাৰ্যৰ পৰা তোমালোকৰ যদি অকণমান হ'লেও কিবা এটা লাভ হয় তেতিয়াহ'লে মোৰ শিক্ষকতা জীৱন মই ধন্য হ'ব বুলি গণ্য কৰোঁ। তেতিয়া আহা আজি আমি এটা নতুন বিষয় শিকাৰ আনন্দ লাভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অৰ্থবিজ্ঞানৰ প্ৰথমখন কাকত বৃহস্পতিবাৰী অৰ্থবিজ্ঞানৰ বিভিন্ন অধ্যায়ৰ বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰি আছিলোঁ। ইয়াৰ পূৰ্বে আমি পূৰ্ণ প্ৰতিযোগিতা বজাৰ সম্পৰ্কে আৰু বজাৰ ভাৰসাম্য সম্পৰ্কেও কিছু কথা আলোচনা কৰিছোঁ। তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল, আহাচোন আজি আমি এই বজাৰ ভাৰসাম্যৰ লগত সম্পৰ্ক থকা পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ ক্ষেত্ৰত দুটা পৰীক্ষাত হোৱা দুটা গাণিতিক সমস্যাৰ সমাধান, 2014 বৰ্ষৰ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত অহা দুটা প্ৰশ্ন আজি আমি অকণমান সমাধান কৰিবলৈ যত্ন কৰোঁ। ইতিমধ্যে তোমালোকৰ স্ক্ৰীণত মই প্ৰশ্নকেইটা আৰু তাৰ সমাধান দিয়া আছে। মই কেৱল কথাকেইটা তোমালোকক অকণমান বুজাই দিম। আশা কৰোঁ তোমালোকে অকণমান মনোযোগ দিলেই বিষয়বস্তুকেইটা তোমালোকে বুজি পাবা। এটা কথা তোমালোকে লক্ষ্য ৰাখিবা যে অৰ্থনীতি বিজ্ঞানৰ সাধাৰণতে আমাৰ প্ৰথমখন কাকতত গাণিতিক সমস্যাও যথেষ্ট পৰিমাণে পৰীক্ষাত আহে। গতিকে আমাৰ যদি কনচেপ্টবিলাক ক্লিয়াৰ থাকে তেতিয়াহ'লে খুব স্ক'ৰিং হয় পেপাৰখন, আৰু বিশেষ জটিল সমাধান নহয় গাণিতিক সমাধান। অকণমান গুৰুত্ব দিলেই আমি খুব সুন্দৰ সহজতে সম্পূৰ্ণ নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ম। তেতিয়া আহোঁ 2014 বৰ্ষৰ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্ন কাকতৰ 10 নম্বৰ প্ৰশ্নটো। প্ৰশ্নটোত দিয়া আছে এনেধৰণে যে এটা উৎপাদন গোটৰ মুঠ ব্যয় TC অনুসূচী তলত দিয়া হৈছে। উৎপাদন গোটটোৰ গড় ব্যয় আৰু প্ৰান্তিক ব্যয় অনুসূচী নিৰ্ণয় কৰা। আমাক উৎপাদনৰ পৰিমাণ দিয়া আছে Q 1, 2, 3, 4, 5, 6, 7 আৰু TC টোটেল কষ্ট মুঠ ব্যয় পৰিমাণ দিয়া আছে 30, 55, 75, 75, 90, 110, 140, 180। যিমানে উৎপাদনৰ পৰিমাণ বঢ়াই যোৱা হৈছে সেইদৰে উৎপাদন ব্যয়ৰ পৰিমাণ, মুঠ উৎপাদন ব্যয়টো, আমাৰ টোটেল কষ্টটো বৃদ্ধি হৈ গৈ আছে। এতিয়া ইয়াৰ পৰা প্ৰথমতে আমি প্ৰান্তিক ব্যয় মাৰ্জিনেল কষ্ট আমি নিৰ্ণয় কৰিম। প্ৰান্তিক ব্যয় আমি কেনেদৰে নিৰ্ণয় কৰোঁ? ইতিমধ্যে আমি গম পাওঁ যে মুঠ ব্যয়ত উৎপাদন বৃদ্ধিৰ লগে লগে মুঠ ব্যয়ত যিটো বৃদ্ধি হয় সেইটোৱে হৈছে প্ৰান্তিক ব্যয়। উৎপাদনৰ সংখ্যা এক থাকোঁতে মুঠ ব্যয় হৈছে 30, একৰ পৰা 2 হওঁতে মুঠ ব্যয় 30ৰ পৰা 55লৈ বাঢ়িছে, কিন্তু 30ৰ পৰা 55 হওঁতে কিমান বাঢ়িছে? 25 একক বাঢ়িছে। গতিকে এই 25টোৱে হ'ব প্ৰান্তিক ব্যয়। 2 পৰা 3 হওঁতে 55ৰ পৰা 75 হৈছে, গতিকে 20 বাঢ়িছে। 3 পৰা 4 হওঁতে 75ৰ পৰা 90 হৈছে, 15 বাঢ়িছে। 4 পৰা 5লৈ হওঁতে 90ৰ পৰা 110, গতিকে 20 বাঢ়িছে। 5ৰ পৰা 6 গোটলৈ উৎপাদনৰ পৰিমাণ বৃদ্ধি হওঁতে উৎপাদন মুঠ ব্যয়টো 110ৰ পৰা 140লৈ বৃদ্ধি হৈছে, গতিকে 30 হ'ব প্ৰান্তিক ব্যয়। আৰু শেষত উৎপাদনৰ পৰিমাণ 6টা গোটৰ পৰা 7টা গোট হওঁতে 140ৰ পৰা 180লৈ বৃদ্ধি হৈছে, গতিকে এই ক্ষেত্ৰত প্ৰান্তিক ব্যয় হ'ব 40। গতিকে ছাত্ৰ ছাত্ৰীসকল, এনেদৰে আমি মুঠ ব্যয় দিয়া থাকিলে তাৰ পৰা আমি প্ৰান্তিক ব্যয় অতি সহজতে নিৰ্ণয় কৰিব পাৰোঁ। এতিয়া আহোঁ আমি গড় ব্যয়লৈ। গড় ব্যয় কেনেদৰে নিৰ্ণয় কৰা হয়? যে মুঠ ব্যয়ক উৎপাদনৰ পৰিমাণেৰে হৰণ কৰিলে আমি গড় ব্যয় পাওঁ। গতিকে TC/Q, TC-ক আমি যদি Q-ৰে হৰণ কৰি যাওঁ প্ৰতিটো ক্ষেত্ৰত, তেতিয়া আমি AC এভাৰেজ কষ্ট বা গড় ব্যয়টো পাম। প্ৰথমটোত TC 30ক যদি একেৰে হৰণ কৰা হয় তেতিয়া হ'ব 30। 2 নম্বৰটোত 55, 55ক 2 ডিভাইড কৰিলে পাম 27.5। 3 নম্বৰটো 75ক 3 ডিভাইড কৰিলে আমি পাইছোঁ 25। 4 নম্বৰটোত 90ক 4 ডিভাইড কৰিলে 22.5। 5 নম্বৰটোত 110ক 5 ডিভাইড কৰিলে পাওঁ 22। 6 নম্বৰ গোটটোৰ ক্ষেত্ৰত 140ক 6 ডিভাইড কৰিলে 23.33। আৰু লাষ্ট 7 নম্বৰটো 180ক আমি 7 ডিভাইড কৰিলে 25.71 পাওঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, এনেদৰে আমি মুঠ ব্যয়ৰ পৰা গড় ব্যয় নিৰ্ণয় কৰিব পাৰিম। আৰু গড় ব্যয় নিৰ্ণয় কৰিবলৈ হ'লে আমি সদায় মুঠ ব্যয়ক উৎপাদনৰ পৰিমাণেৰে হৰণ কৰিব লাগিব। এতিয়া আহোঁ আন এটা গাণিতিক সমাধান, 14 নম্বৰ প্ৰশ্নটোত আহিছে। ইয়াত দিয়া আছে যে পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ ব্যৱসায় প্ৰতিষ্ঠান এখনৰ চাহিদা আৰু যোগান ফলন তলত দিয়া ধৰণৰ ডিমাণ্ড ফাংচন দিয়া আছে 25-5P আৰু এছ ছাপ্লাই ফাংচনটো দিয়া আছে -5+10P।
য'ত ডি মানে চাহিদাৰ পৰিমাণ, এছ মানে যোগানৰ পৰিমাণ, পি হৈছে প্ৰাইচ বা দৰ। ভাৰসাম্য দৰ, ভাৰসাম্য চাহিদা আৰু ভাৰসাম্য যোগানৰ পৰিমাণ নিৰ্ণয় কৰিবলৈ কৈছে। আমি এটা কথা জানো যে ভাৰসাম্য অৱস্থাত সদায় কি হয়, চাহিদা আৰু যোগানৰ পৰিমাণটো সমান হয়, অৰ্থাৎ ডি যোগেল টু এছ হয়। ইয়াত আমাক চাহিদা ফলন দিয়া আছে ডি যোগেল টু 25-5p আৰু যোগান ফলন এছ মানে দিয়া আছে -5+10p। যিহেতু ভাৰসাম্য অৱস্থাত ডি যোগেল টু এছ ডিমাণ্ড যোগেল টু ছাপ্লাই হয়, চাহিদা আৰু যোগান সমান হ'ব লাগে। গতিকে তাত আমি কি কৰিছোঁ, চিম্পল একো নাই কৰা, আমি যিকেইটা আমাৰ ইকুৱেশ্যন দিয়া আছে ডি মানে 25-5p আৰু এছ মানে ছাপ্লাই যোগান -5+10p, আমি মাত্ৰ মানকেইটা পাতি দিছোঁ। এতিয়া একদম সহজ এটা আমি কেলকুলেশ্যন কৰিছোঁ, আমি পিকেইটা একেফালে লৈ আহিছোঁ -5p 10p, গতিকে টোটেল আমি ইফাল ইফাল কৰিলে কি পাম, 15p পাম, ইজুকুৱেল টু 25+5 30। গতিকে ইয়াৰ পৰা আমি যদি পি মানটো উলিয়াওঁ, পি মানটো কিমান পাম আমি, 30/15 ইজুকুৱেল টু 2। গতিকে পি মান আমি পাম 2, পি মানে হ'ল ভাৰসাম্য দৰ, প্ৰাইচ, গতিকে প্ৰাইচটো পালোঁ আমি 2। গতিকে এতিয়াৰ পৰা আমি যেতিয়া পি মানটো পাই গ'লোঁ, এতিয়া আমি ভাৰসাম্য চাহিদা, চাহিদা ফলন যিটো আমাক দিয়া আছে 25-5p, সেই সমীকৰণে আমি পি মানটো পাতি দিম। 25-5p, পি মান হ'ল 2, 5×10, গতিকে 25-10=15, এইটো হ'ব ভাৰসাম্য চাহিদা। আৰু ভাৰসাম্য যোগান আমি ঠিক সেনেদৰে, আমাৰ যোগান ফলনটো আমাক দিয়া আছে -5+10p, পিৰ মানটো আমি 2 আমি পাইছোঁ ইতিমধ্যে, গতিকে তাৰ মানটো আমি পাতি দিম। গতিকে -5+10×2, গতিকে 20-5=15, গতিকে ভাৰসাম্য যোগান হ'ব 15। গতিকে ছাত্ৰ ছাত্ৰীসকল, এনেদৰে আমি নিৰ্ণয় কৰিব পাৰিম ভাৰসাম্য যোগান আৰু ভাৰসাম্য চাহিদা। ঠিক আছে, তেতিয়া আজিৰ কাৰণে বিশেষ আলোচনা নকৰোঁ, ইমানতে আমি সামৰণি মাৰিছোঁ। ধন্যবাদ।